তথা মানৱতা পথৰ কাষত জন্ম হোৱা নৱজাতকক এৰি পলায়নৰ অপচেষ্টা মাতৃসহ দুগৰাকী লোকৰ। স্থানীয় ৰাইজে আবদ্ধ কৰে দুগৰাকী লোকক জীৱিত অৱস্থাতে নৱজাতক আৰু মাতৃক প্ৰেৰণ কৰা হয় নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ। মহানগৰীত শিশু অপহৰণকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে মাতৃকুলাৰ পৰা ফুচুলা অপহৰণ কৰিছিল এটি আঠমহীয়া শিশু। তৃতীয় অপহৰণকাৰী উত্তৰ প্ৰদেশৰ মিন্নি দাস ৰফে মিন্নি ৰাজবৰ। 21 আগষ্টত অপহৃত শিশুটোক উদ্ধাৰ কৰা এতিয়া উদ্ধাৰ কৰিছে আৰক্ষীয়ে। মহানগৰীৰ পানীখাইটি অঞ্চলত ভাৰতীয় হিচাপে আছিল অপহৰণকাৰী মহিলাগৰাকী। ঘটনা সন্দৰ্ভত সাতগাঁও আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে। শিশুটিক বিচাৰি নাপায় 23 আগষ্টত ভুক্তভোগী পৰিয়ালে দাখিল কৰিছিল এজাহাৰ। ধিঙৰ বিধায়ক আমিনুল ইছলামৰ বিৰুদ্ধে ইটোৰ পিছত সিটো গোচৰ। ধিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে হিমন্ত বিশ্ব ফেন্স ক্লাব, ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে সাৰ্বজনীন শ্মশান শিৱ মন্দিৰ পৰিচালনা কমিটি আৰু ধিং আঞ্চলিক নাৰী সুৰক্ষা সমিতিয়ে ধিং কাণ্ডক লৈ বিতৰ্কিত মন্তব্য কৰিছিল AIDF-ৰ বিধায়কগৰাকীয়ে। গোলাঘাটৰ ৰঙাজান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। চাহ বাগিচাৰ মেনেজাৰক বহু খেদা দিলে প্ৰতিবাদকাৰী শ্ৰমিকে। প্ৰাপ্য মজুৰি আদায়ৰ দাবীত 39 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ সাব্যস্ত কৰিছে শ্ৰমিকসকলে। অধিবেশনৰ মাজতে প্ৰতিবাদমুখৰ বিধানসভা চৌহদ পুনৰ সংস্থাপনৰ দাবীত শিলাপুৰ উচ্চেদিত লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ। হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদত নামিল বহু লোক। আৰক্ষীৰ সৈতে হতাহতিটো লিপ্ত হৈছে একাংশ প্ৰতিবাদকাৰী। স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত কংগ্ৰেছৰ প্ৰতিবাদ কাৰ্যসূচী। মহানগৰীৰ 6 মাইলৰ AACPৰ কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ। মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰৰ নেতৃত্বত ওলাই আহিল কেইবা শতাধিক কংগ্ৰেছ কৰ্মী। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শিৱসাগৰত কংগ্ৰেছৰ প্ৰতিবাদ। শিৱসাগৰৰ APDCLৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে জিলা কংগ্ৰেছে। শক্তিমন্ত্ৰী নদীতা গাৰ্লুচাৰু পদত্যাগ দাবী কৰে প্ৰতিবাদকাৰীসকলে। মাজুলীত অব্যাহত আছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ। মাজুলীত জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে। মাজুলী জিলা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ কৰিছে মাজুলী জিলা কংগ্ৰেছে। ধেমাজি জিলা কংগ্ৰেছ কমিটিয়ে APDCL কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। শ শ পুৰুষ মহিলা প্ৰতিবাদকাৰীয়ে ৰাজপথেৰে সমদল কৰি আহি বিদ্যুতৰ বিভাগৰ সন্মুখতে দিছে ধৰ্ণা। গোসাঁইগাঁৱত কংগ্ৰেছৰ উদ্যোগত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ কৰিছে কংগ্ৰেছে। উপসংমণ্ডল কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। শীঘ্ৰে স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ। সৰুপথাৰ সাপ্তাহিক বজাৰত উভয়নদী নগাঁৱৰ মাছ। অসম নাগালেণ্ড সীমান্তৰ খটখটি হৈ সৰুপথাৰ সাপ্তাহিক বজাৰত প্ৰৱেশ কৰিছে নগাঁৱৰ পৰা মাছ কঢ়িওৱা বাহন। বজাৰত নাগালেণ্ডত মাছ বুলি বিক্ৰী কৰিছে নগাঁৱৰ মাছ। মাছৰ বজাৰ দখলৰ বাবে সাজু মঙলদৈৰ খিলঞ্জীয়া যুৱকসকল। প্ৰয়োজনত উজনি নামনি সকলো বজাৰলৈ মাছ ৰপ্তানি কৰিবলৈ সাজু হৈছে মঙলদৈৰ মীনপালকসকল। মীনপালনৰ জৰিয়তে স্বাৱলম্বী হৈছে মঙলদৈৰ শতাধিক যুৱক। মিয়াখেদা অভিযানক লৈ প্ৰতিক্ৰিয়া উলেমা কাউন্সিল অসমৰ। শান্তিৰ স্বাৰ্থত সকলোকে উচতনিমূলক মন্তব্যৰ পৰা বিৰত থকাৰ আহ্বান জনাই উলেমা কাউন্সিলে নগাঁও মৎস্য ব্যৱসায়ৰ সিদ্ধান্তকো সমালোচনা। কাজিৰঙাত মিয়াখেদা অভিযানৰ প্ৰভাৱ। মিয়া সম্প্ৰদায় লোকক কামত নিয়োগ নকৰিবলৈ সকিয়নি আটাচুৰ। বিভিন্ন নিৰ্মাণ কাৰ্যত কৰ্মৰত মিয়া শ্ৰমিকৰ পৰিৱৰ্তে খিলঞ্জীয়া লোকক কৰ্মত নিয়োগৰ বাবে মালিকপক্ষক দাবী জনালে আটাচুৰে। অপৰাধীৰ বিৰুদ্ধে প্ৰশাসনৰ কঠোৰ হোৱাৰ দাবী আটাচুৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যৰ পৰা আহি কাজিৰঙাত কৰ্মৰত শ্ৰমিকসকলৰ কোনো তথ্য নাই প্ৰশাসনৰ হাতত, যাৰ বাবে কোনোৱে যিকোনো অপৰাধজনিত ঘটনা সংঘটিত কৰি অনায়াসে সাৰি যোৱাৰ আশংকা কৰিছে আটাচুৰে। খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ দাবীত একত্ৰিত গোলাঘাটৰ 21টা জাতীয় জনগোষ্ঠীয় সংগঠন। 21টা জাতীয় জনগোষ্ঠীয় সংগঠনে দাবী পত্ৰ দিলে গোলাঘাটৰ জিলা আয়ুক্তক। কেইবাদফীয়া দাবীৰ সমৰ্থনত জিলা প্ৰশাসনৰ সৈতে আলোচনাত মিলিত হৈছে সংগঠনকেইটাৰ প্ৰতিনিধি। বীৰ লাচিত থানাৰ দুজন নেতাক আটক কৰিছে নগাঁও আৰক্ষীয়ে। ধৃত বিতপন শইকীয়া আৰু দৰ্পণ বৰা নগাঁৱৰ বৰবজাৰৰ মাছৰ বজাৰলৈ মিয়া অধ্যক্ষিত অঞ্চলৰ পৰা মাছ অনাত বাধা প্ৰদান কৰিছিল বীৰ লাচিত থানাৰ একাংশ সদস্যই। ঘটনাত সংগঠনটোৰ দুই নেতাক আটক। বুধবাৰেও নগাঁৱৰ পৰা শিৱসাগৰলৈ বন্ধ মাছৰ ৰপ্তানি। উজনিত মিয়া খেদা অভিযানৰ বিৰোধিতাৰে ৰাজ্যত আৰম্ভ হৈছে মৎস্য জেহাদ। নিজৰ স্থিতিত অটল নগাঁও মৎস্য ব্যৱসায়ী সংস্থা। নগাঁও মীনপালক সন্থাৰ সিদ্ধান্তক নামানে পাইকাৰী ব্যৱসায় সন্থাই। মীনপালন সন্থাৰ বিৰুদ্ধে গৰজি উঠিল নগাঁও পাইকাৰী মাছ ব্যৱসায় সংস্থা। ক্ষোভ উজাৰিলে পাইকাৰী মাছ ব্যৱসায় সন্থাৰ সভাপতি মইনুল হকে। নগাঁও মৎস্য ব্যৱসায় সন্থাক প্ৰত্যাহ্বান উজনিৰ মৎস্যপালকৰ। নগাঁৱৰ মাছ নহ'লে প্ৰভাৱ নপৰে এতিয়া উজনিত। অসমীয়া মৎস্যপালকৰ ফিছাৰীৰ মাছেৰে ভৰিছে উজনিৰ তিয়কৰ মাছৰ বজাৰ। যোৰহাটৰ বিভিন্ন বজাৰলৈ মাছ ৰপ্তানি কৰিছে অসমীয়া যুৱকে।
উজনিলৈ নগাঁৱৰ মাছ বন্ধ হয় এতিয়া লাভাম্বিত কৰিছে থলুৱা মৎস্য ব্যৱসায়ী মৰিয়নিলৈ বিগত দুদিনে নগাঁৱৰ পৰা অহা নাই মাছ নগাঁৱৰ মাছ অবিহনে মৰিয়নি বজাৰত নাই পৰা প্ৰভাৱ বজাৰখনত বৃদ্ধি পাইছে থলুৱা মাছৰ চাহিদা 2019 চনৰ পৰা ৰাজ্যত বন্ধ হৈ থকা লোকৰ আধাৰ কাৰ্ড খুলি দিলে কেন্দ্ৰীয় চৰকাৰে 935,682 জন লোকে এতিয়া পাব আধাৰ কাৰ্ড 27 লাখ নহয় ৰাজ্যত 935,682 জনে পোৱা নাছিল আধাৰ কাৰ্ড এইসকল লোকক আধাৰ কাৰ্ড দিয়াৰ বাবে UIDAই নিৰ্দেশ দিছে ভাৰত চৰকাৰে 15-20 দিনৰ ভিতৰত এইসকল লোকে লাভ কৰিব এতিয়া আধাৰ কাৰ্ড NRCত নাম থকা নথকা সৈতে আধাৰ কাৰ্ডৰ কোনো সম্বন্ধ নাই বুলি স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জলগাঁথনি সলনিক লৈ মুখ্যমন্ত্ৰীয়ে কৰিছে মন্তব্য 28,000 বুথৰ 19,000 বুথৰ জনগাঁথনি সলনি হৈছে জনগাঁথনি সলনিক লৈ চৰকাৰে চেতপত্ৰ প্ৰকাশ কৰিব এপ্ৰিল মে মাহৰ ভিতৰত চেতপত্ৰ প্ৰকাশ কৰিব চৰকাৰে বাংলাদেশৰ পৰিস্থিতিৰ পিছত ভাৰত বাংলা সীমান্তৰ নিৰাপত্তা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে কৰিমগঞ্জত প্ৰৱেশ কৰি আটক হৈছে 3 অবৈধ বাংলাদেশী অসমৰ পৰা 50 জনৰ অধিক বাংলাদেশী উভতাই পঠিয়াইছে প্ৰশাসনে বাংলা সীমান্তত অধিক নিৰাপত্তাৰক্ষী মোতায়েন কৰা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে USTMৰ মালিক মহবুবুল হকে ভুৱা OBC প্ৰমাণ পত্ৰ লৈছিল বুলি সংবাদমেলত বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিমগঞ্জৰ পৰা OBCৰ ভুৱা প্ৰমাণ পত্ৰ উলিয়াইছিল বুলি মন্তব্য কৰিছে জিলা আয়ুক্ত গোচৰ তৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে মহানগৰী লালগণেশত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ লখৰা নেপালী মন্দিৰ সংযোগী পথছোৱা মেৰামতি কৰাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে পথছোৱা মেৰামতি নকৰাৰ বাবে সংঘটিত হৈছে বহুকেইটা পথ দুৰ্ঘটনা ভাৰত চীন সীমান্তৰ তাপিত ভয়ংকৰ দুৰ্ঘটনা নিহত হৈছে 3 জন সেনা জোৱান নিহত জোৱানকেইজন ডুমডুমাৰ ৰূপাইস্থিত 19 নং গ্ৰেনেডিয়াৰৰ সীমান্তত প্ৰশিক্ষণ সামৰি তিনিচুকীয়ালৈ উভতাৰ পথতে দুৰ্ঘটনাত পতিত হয় সেনাৰ বাহনখন নিহত সেনা জোৱানকেইজন হৈছে হাৱালদাৰ নিখাৰ সিং নায়ক মুকেশ কুমাৰ আৰু গ্ৰেনেডিয়াৰ আশিষ পাহাৰৰ পৰা দ খাৱৈত বাগৰি পৰে সেনাৰ বাহনখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 4 জন সেনা জোৱান ফেকামাৰী খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ৰ ভাৰপ্ৰাপ্ত গাণনিকক চাকৰিৰ পৰা নিলম্বন কৰা হৈছে নিলম্বিত চৰকাৰী কৰ্মচাৰীজন হৈছে ইমদাদুল হুছেইন 2023-24 বৰ্ষৰ এমৰেংগা আঁচনিত ৰূপায়ণত অনিয়মৰ অভিযোগত বিভাগীয় শাস্তি দিয়া হৈছে তদন্তত পোহৰলৈ আহিছে সমগ্ৰ অনিয়মৰ কথা সোনাপুৰ ৰাজহচক্ৰৰ অন্তৰ্গত দক্ষিণ কামৰূপ ট্ৰাইবেল বেল্টৰ কচুতলিক অঞ্চলৰ চৰকাৰী ভূমিত বাস কৰা অবৈধ দখলকাৰীক উচ্চেদৰ জাননীক দিছে প্ৰশাসনে বেদখলকাৰীক আঁতৰি যাবলৈ মাইকযোগে ঘোষণা কৰিছে প্ৰশাসনে শনিবাৰে সন্দেহযুক্ত লোকসকলক উচ্চেদৰ দাবীত প্ৰতিবাদ কৰিছিল স্থানীয় লোকে বহিৰাজ্যলৈ কৰ্মসূত্ৰে কৈ সন্ধানহীন ৰহাৰ বাৰপুজীয়া নিৰাময় ডেকা নামৰ লোকজন 22 আগষ্ট তাৰিখে নীলকমল ডেকা নামৰ একে গাঁৱৰে যুৱকজনৰ সৈতে হায়দৰাবাদলৈ গৈছিল লোকজন বিশাখাপট্টনমৰ এটা ষ্টেচনত নামিছিল নিৰাময় ডেকা আৰু সেই ষ্টেচনৰ পৰাই নিৰুদ্দেশ হয় নিৰাময় ডেকা আৰক্ষীৰ কাষ চাপি সহায় নোপোৱাৰ অভিযোগ পৰিয়ালটোৰ লোকজনৰ সন্ধান নোপোৱা দিশহাৰা হৈ পৰিছে এতিয়া পত্নী পুত্ৰ আৰু জীয়ৰী লোকজনৰ সন্ধান পালে 7099747256 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে এতিয়া পৰিয়ালে দবকাৰ ভেলিউগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে বাইক আৰোহীক বচাবলৈ গৈ দুৰ্ঘটনাত পতিত হৈছে এখন ট্ৰাক আহত ট্ৰাক চালকজনক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত লংকা ডালমিয়াৰ পৰা নগাঁও অভিমুখে গৈ আছিল ট্ৰাকখন হাজত পুনৰ শৈক্ষিক প্ৰতিষ্ঠানত চুৰিকাণ্ড এবাৰ চুৰে দুৱাৰৰ তলা ভাঙি লৈ গ'ল চিলিং ফেনসহ বিদ্যালয়ৰ ঘণ্টা হাজো শিক্ষাখণ্ডৰ অন্তৰ্গত ৰামদিয়া উজানপুৰী মুছলিমপাৰা প্ৰাথমিক বিদ্যালয়ত সংঘটিত হৈছে চুৰিকাণ্ড এমাহ পূৰ্বে এই বিদ্যালয়খনতে চোৰৰ দলে সংঘটিত কৰিছিল চুৰিকাণ্ড চোৰে বিদ্যালয়খনৰ পৰা লৈ গৈছিল 5খনকৈ চিলিং ফেন সঘনাই বিদ্যালয়খনত সংঘটিত এটাৰ পিছত আনটো চুৰিকাণ্ডৰ ঘটনাই এতিয়া বিমূৰত পেলাইছে শিক্ষক শিক্ষয়িত্ৰীসকলক হাইলাকান্দি শিৱ উত্তৰ গাঁৱৰ হত্যাকাণ্ডৰ মুখ্য অভিযুক্ত গ্ৰেপ্তাৰ বহিৰাজ্যলৈ পলায়নৰ চেষ্টা কৰাৰ সময়তে হাইলাকান্দি কাছাৰ সীমান্তৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মূল অভিযুক্ত চাইকুল ইছলাম লস্কৰক বিগত 12 আগষ্টত আনাম উদ্দিন নামৰ ব্যক্তিজনক হত্যা কৰি পলায়ন কৰিছিল চাইকুলে মৰিগাঁৱত সংঘটিত এক পথ দুৰ্ঘটনাত সাংবাদিকৰ মৃত্যু নিশা ঘৰলৈ উভতাৰ পথত এক দুৰ্ঘটনাত মৃত্যু হয় ৰাতুল ডেকা নামৰ সাংবাদিকগৰাকীৰ ৰাতুল ডেকাৰ মৃত্যুত মৰিগাঁৱত এতিয়া শোকৰ ছা মহানগৰীৰ জু তিনিআলি গীতানগৰ সংযোগী পথৰ দুৰৱস্থা ৰাজপথত খন্দা কাটে ধূলিময় কৰিছে ৰাজপথ ধূলিৰ বাবে দৈনিক যন্ত্ৰণাৰ সন্মুখীন পথচাৰীৰ লগতে ব্যৱসায়ী আৰু স্থানীয় লোক পানী আৰু গেছৰ পাইপৰ বাবে খন্দা হৈছিল গাঁতসমূহ কলিয়াবৰত অব্যাহত আছে বাঘৰ আতংক নাম কামাখ্যা গাঁৱৰ জনাঞ্চলত বাঘৰ বিচৰণক লৈ আতংক শিলঘাট কামাখ্যা গাঁও সংযোগী পথ অতিক্ৰম কৰিছে বাঘে পুনৰ ভক্ষণ কৰিলে
এটা পুহনিয়া গাহৰি মঙ্গলবাৰে নিশা ঢেকিয়া পতিয়া বিচৰণক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী। পোহৰলৈ আহিছে ঢেকিয়াজুলিৰ নাহৰবাৰী বাঙালী গাঁও কাণ্ডৰ ন ন তথ্য। ধৃত আলী হুছেইন পূৰ্বৰ পৰা বহু অসামাজিক কাৰ্যত জড়িতৰ অভিযোগ পাইছে স্থানীয় লোকে। পূৰ্বেও লম্পটোৰ নিৰ্যাতনৰ সন্মুখীন হৈছিল 26 আগষ্টত ভুক্তভোগী যুৱতীগৰাকী। তামোলপুৰত আক্ৰাছুৰ প্ৰতাৰণা দিৱস কলা পতাকা উত্তোলন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে তামোলপুৰ জিলা আক্ৰাছুৱে। তামোলপুৰ জিলা সদৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত যোৱা পথত সংগঠনটোৱে উত্তোলন কৰে কলা পতাকা। ৰৌতাত সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ কলা পতাকা উত্তোলন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আক্ৰাছুৱে। মাৰ্জাৰ চুক্তি ৰূপায়ণ, জনজাতিকৰণ আৰু পূৰ্বৰ কমতাপুৰ ৰাজ্য ঘূৰাই লোৱাৰ দাবীত এই প্ৰতিবাদ সাব্যস্ত কৰিছে আক্ৰাছুৱে। বঙাইগাঁৱত আক্ৰাছু কলা দিৱস পালন, চহৰৰ বিভিন্ন স্থানত সংগঠনটোৱে কলা পতাকা উত্তোলন কৰি কলা দিৱস পালন কৰিছে। কোচ ৰাজবংশীসকলক জনজাতিকৰণ নকৰিলে বিকল্প পথৰ সন্ধান কৰিব বুলি চৰকাৰক সকীয়াই দিয়ে সংগঠনটোৱে। তামৰহাটত আক্ৰাছু প্ৰতাৰণা দিৱস পালন, তামৰহাট গাঁও পঞ্চায়ত বগলাহাট গাঁও পঞ্চায়ত উৰিছে এতিয়া আক্ৰাছুৰ কলা পতাকা। কেন্দ্ৰীয় চৰকাৰৰ প্ৰতাৰণাৰ বিৰুদ্ধে গোৱালপাৰা জিলা আক্ৰাছুৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। গোলকগঞ্জ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত আক্ৰাছু কলা পতাকা উত্তোলন, ভাৰত চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে প্ৰতাৰণা দিৱস পালন কৰিছে আক্ৰাছুৱে। আক্ৰাছু কৰ্মীয়ে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে পৰিস্থিতি। দুধনৈত কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ কলা দিৱস পালন, ৰাজহুৱা স্থানত কলা পতাকা উৰুৱাই সাব্যস্ত কৰিছে প্ৰতিবাদ। দুধনৈৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ প্ৰাংগণত গোৱালপাৰা জিলা আৰু দুধনৈ আঞ্চলিক আক্ৰাছুৱে কলা পতাকা উৰুৱাই কলা দিৱস পালন কৰে। প্ৰতিবাদমুখৰ নুমলীগড়ৰ পুৰা বাংলা পথ নিৰ্মাণত ঠিকাদাৰৰ দুৰ্নীতিৰ অভিযোগ তুলি প্ৰতিবাদলৈ ওলাই আহিল দুৰ্নীতি বিৰোধী যুৱ শক্তি। নৱনিৰ্মিত বকিয়াল পুৰা বাংলা পথ নিৰ্মাণৰ অনিয়মৰ অভিযোগ। ত্ৰিপুৰাত বানত মৃত লোকৰ সংখ্যা 31 জনলৈ বৃদ্ধি, ৰাজ্যখনৰ বান পৰিদৰ্শন কেন্দ্ৰৰ প্ৰতিনিধি দলৰ। এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে সোণামুৰাৰ গোমাতি নদীৰ জলপৃষ্ঠ। ৰাজ্যখনত স্থাপন কৰা হৈছে 492টা সাহায্য শিবিৰ, আশ্ৰয় শিবিৰত আছে 72,000ৰো অধিক লোক। 30 আগষ্টত বিজেপিত যোগ দিব চম্পাই চোৰেনে, এই ঘোষণা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ, চম্পাই চোৰেনৰ বিৰুদ্ধে চোৰাংচোৱা লগোৱাৰ অভিযোগ অসমৰ মুখ্যমন্ত্ৰীৰ। ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ, নিফটিয়ে এতিয়া গঢ়িলে নতুন অভিলেখ। নিফটিয়ে 50 স্পৰ্শ কৰিলে 25,100ৰ পৰা। ছেনছেক্সৰ 230 পইণ্ট উত্থান, আই টি ছেক্টৰৰ সূচাংকৰ 2% উত্থান। মিজোৰামৰ আইজলত ভয়ংকৰ ভূমিস্খলন, আইজলৰ ফানংগং অঞ্চলত সংঘটিত হৈছে ভূমিস্খলন। ভূমিস্খলনত কেইবাটাও ঘৰ ক্ষতিগ্ৰস্ত হোৱাৰ লগতে পথৰ কাষত ৰখাই থোৱা কেইবাখনো দুচকীয়া বাহন বোকাত পোত যায়। ৰাজ্যখনত অব্যাহত আছে নেৰানেপেৰা বৰষুণ, যাৰ বাবে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে। আইজলৰ সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। কলকাতাত বিজেপিৰ 12 ঘণ্টীয়া বন্ধৰ প্ৰভাৱ, বন্ধৰ মাজতে ৰাজপথলৈ আহিল বিজেপি নেতা কৰ্মী। মঙলবাৰে নৱান্নত প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষী গুলী লাঠি চালনাৰ বিৰুদ্ধে টি এম চি চৰকাৰৰ বিৰুদ্ধে এতিয়া খুব বিজেপি। কলকাতাৰ জঘন্যকাণ্ডত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ পদত্যাগৰ দাবী কৰিছে বিজেপিয়ে। চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ তদন্তত মমতা চৰকাৰৰ গাফিলতিৰ অভিযোগ বিজেপিৰ। মঙলবাৰৰ প্ৰতিবাদত আহত কেইবাগৰাকীও বিজেপি কৰ্মী। ৰাজ্যসভাতো এন ডি এ লাভ কৰিছে সংখ্যাগৰিষ্ঠতা। শেহতীয়া ৰাজ্যসভা নিৰ্বাচনৰ 9 গৰাকী বিজেপি আৰু 2গৰাকী মিত্ৰজোঁটৰ প্ৰাৰ্থী নিৰ্বাচিত হোৱাৰ লগে লগে এন ডি এ ৰাজ্যসভাতো অৰ্জন কৰে সংখ্যাগৰিষ্ঠতা। ৰাজ্যসভাৰ 12খন আসনত বিনা প্ৰতিদ্বন্দ্বীৰে জয়ী হৈছিল 12গৰাকী প্ৰাৰ্থী। গুজৰাটত বানৰ সংহাৰ, ৰাজ্যখনৰ কেইবাখনো জিলাত বানে চলাইছে সংহাৰী ৰূপ। বিধ্বংসী বানত এই পৰ্যন্ত 7জন লোকৰ মৃত্যু হোৱাৰ লগতে 300ৰো অধিক লোকক বানৰ কবলৰ পৰা উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে। অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ তৃতীয়টো দিনত প্ৰশ্নোত্তৰ কালেৰে আৰম্ভ সদনৰ কাম কাজ। জলসম্পদ বিভাগৰ 2024-25 বৰ্ষৰ পৰিপূৰকৰ দাবী কৰিছে উত্থাপন মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। অসম চুক্তিক লৈ বিধানসভাত সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ দাবী তোলে বিৰোধী কংগ্ৰেছে। মুখ্যমন্ত্ৰীৰ প্ৰতিবাদমুখ অসমৰ দাবী অসাৰ হোৱাৰ অভিযোগ দেৱব্ৰত শইকীয়া। বিধানসভাত অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত প্ৰশ্ন বিৰোধী বিধায়কৰ, বিভাগীয় মন্ত্ৰী অতুল বৰাৰ প্ৰশ্ন, অসন্তুষ্ট কংগ্ৰেছ বিধায়ক ৰেকিবুদ্দিন আহমেদ। বিজেপি চৰকাৰে অসম বাংলাদেশ সীমান্ত চেল কৰাত ব্যৰ্থ হোৱা বুলি মন্তব্য কৰে ৰেকিবুদ্দিনে। বিজেপিৰ এজন জিলা সভাপতিৰ বিৰুদ্ধে সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। মিয়াখেৰা অভিযানৰ সুযোগ লৈ জিলা সভাপতিজনে 13গৰাকী শ্ৰমিকক মাৰপিট কৰি খেদি দিয়াৰ অভিযোগ। দোষীৰ বিৰুদ্ধে চৰকাৰক ব্যৱস্থা গ্ৰহণৰ দাবী কংগ্ৰেছৰ।
শিবসাগৰৰ শ্ৰমিক প্ৰহাৰৰ ঘটনাত প্ৰতিক্ৰিয়া বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁইৰ তদন্ত হলেহে সকলো কথা পোহৰলৈ আহিব বুলি মন্তব্য কৰে থাউৰাৰ বিধায়কজনে বিজেপি দলটোক বদনাম কৰিবলৈ মাজে সময়ে এনেধৰণৰ ষড়যন্ত্ৰ হৈ থাকে বুলি মন্তব্য কৰে বৰগোহাঁই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব মীৰা বৰঠাকুৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কংগ্ৰেছে প্ৰতিবাদ অব্যাহত থাকিব বুলি সকীয় নীতি মুখ্যমন্ত্ৰীক জিৰণি ল'বলৈ আহ্বান জনালে মহিলা কংগ্ৰেছৰ সভানেত্ৰীগৰাকীয়ে পল্লৱ লোচন দাসক অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ পাছতে বিহালীত এটা ব্যাপক চৰ্চা পল্লৱ লোচন দাসক বিহালীত প্ৰাৰ্থিত্ব দিবলৈ পুনৰ দাবী উত্থাপন কৰিছে পল্লৱপন্থী বিজেপিয়ে সাংসদ ৰঞ্জিত দত্তৰ বিৰুদ্ধে বিজেপি কৰ্মীসকলে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ সাংসদ ৰঞ্জিত দত্তই লোকসভা নিৰ্বাচনৰ সময়ত বিহালী উপ নিৰ্বাচনৰ টিকেট দিয়াৰ নামত ধনৰ লেনদেন কৰাৰ অভিযোগ একাংশ বিজেপি কৰ্মীৰ বাক্সাৰ শালবাৰীত জিলা প্ৰশাসনৰ সামাজিক সজাগতা সভা সভাখনত ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ বিষয়ে বিতংভাৱে আলোচনা কৰাৰ লগতে গাঁৱে ভূঞে প্ৰচলিত মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে সকলোকে সজাগ আৰু সচেতন হবলৈ আহ্বান জনায় সুদীৰ্ঘ 52 বছৰৰ পিছত পৰিয়ালৰ সৈতে মহামিলন ঘটিল 20 বছৰ বয়সত ঘৰৰ পৰা ওলাই যোৱা মৰাণ লেঙেৰী লাহোৱাল গাঁৱৰ নিবাসী দিন চুটিয়া বিগত 20 বছৰে নেপালৰ মুক্তিনাথ মন্দিৰত সন্যাসী ৰূপত আছিল দিন চুটিয়া জামুগুৰিহাটত অনুষ্ঠিত হ'ল 269 বছৰীয়া গৌৰৱ উজ্জ্বল বোকাখচা ভাওনা বোকাখচা ভাওনাত গঞা ৰাইজ যুৱকসকলে হৰিনাম গাই ধূপ ধূনা নৈবদ্য আগবঢ়ায় বোকাত ঘি মাখন লবণো ঢালি ভক্তিৰে নিৰ্দিষ্ট গীত পৰিৱেশন কৰে 122 বছৰ গৰকা বাক্সা পুৰণি দৌল মন্দিৰত নন্দ উৎসৱ উদযাপন কৰা হৈছে বাক্সাৰ মুছলপুৰৰ সমীপৱৰ্তী ভোগপাৰাত বিগত 122 বছৰ ধৰি পালন কৰি আহিছে নন্দ উৎসৱ নন্দ উৎসৱ উপভোগ কৰিবলৈ ভিৰ লাগিছে জিলাখনৰ বিভিন্ন প্ৰান্তৰ লোকে ঢেকিয়াজুলিৰ ছাতিপুখুৰী গাঁৱৰ কৃষিভূমিত অবৈধভাৱে ইটাভাটা নিৰ্মাণক লৈ প্ৰতিক্ৰিয়া ইটাভাটাটোৰ নিৰ্মাণ কাৰ্য বন্ধৰ বাবে প্ৰশাসনক দাবী কৰিছে স্থানীয় সংগঠনে মৰিগাঁৱৰ পৰা গৈ এজন লোকে আৰম্ভ কৰিছিল ইটাভাটাৰ নিৰ্মাণ কাৰ্য স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে হাজোৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাজোৰ নতুন বজাৰৰ পৰা শক্তি বিভাগৰ কাৰ্যালয়লৈ সমদল বাহিৰ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছৰ কৰ্মীসকলে হাজো আৰু শুৱালকুছি ব্লক কংগ্ৰেছৰ উদ্যোগত সাব্যস্ত কৰিছে প্ৰতিবাদ সচলত সদৌ অসম প্ৰশিক্ষণপ্ৰাপ্ত গৃহৰক্ষী সন্থা আৰু সদৌ অসম গৃহৰক্ষী স্বেচ্ছাসেৱক কল্যাণ সন্থাৰ প্ৰতিবাদ গৃহৰক্ষী বাহিনীত 55 বয়সৰ ঊৰ্ধসীমা 60 বছৰলৈ বৃদ্ধি কৰা মৃত গৃহৰক্ষী জোৱানৰ পৰিয়ালক প্ৰশিক্ষণ দি নিযুক্তি দিয়াকে ধৰি কেইবাটাও দাবী উত্থাপন কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ গুৱাহাটীত ভয়ংকৰ অগ্নিকাণ্ড সোমবাৰে নিশা গুৱাহাটীৰ সুন্দৰপুৰৰ মানিকনগৰত সংঘটিত হৈছে অগ্নিকাণ্ড হঠাৎ জ্বলি উঠে দুটাকৈ বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে অগ্নিনিৰ্বাপক বাহিনী ৰাইজে নিৰ্বাপন কৰে জুই গুৰেশ্বৰৰ নাওকটাত ডাম্পাৰৰ দৌৰাত্ম দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত প্ৰাণ গ'ল স্কুটি আৰোহী ৰাজীৱ বড়োৰ গুৰেশ্বৰৰ নাওকটা উলুবাৰীৰ ৰাজীৱ বড়ো সোমবাৰে নিশা ঘৰলৈ গৈ থকাৰ সময়তে বিপৰীত দিশৰ পৰা আহি থকা ডাম্পাৰৰ খুন্দাত প্ৰাণ হেৰুৱায় গুৱাহাটী গণেশগুৰিত সংঘটিত শোকাবহ পথ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হৈছে নিহত লোকজন হৈছে নলবাৰীৰ কঁঠালবাৰীৰ জয়ন্ত ৰাজবংশী সোমবাৰে নিশা ফ্লাইঅভাৰৰ তীব্ৰবেগী বলেৰক খুন্দাত গুৰুতৰভাৱে আহত হৈছিল তিনি বাইক আৰোহী দুৰ্ঘটনাত আহত আন দুজনৰ অৱস্থা এতিয়া সংকটজনক গোলাঘাটৰ প্ৰথমবাৰৰ বাবে সৰ্ববৃহৎ ড্ৰাগছ দাহন কাৰ্যসূচী গোলাঘাট জিলাখনৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 6,31,12,800 হেৰইন দাহ কৰে গোলাঘাট আৰক্ষী অধীক্ষক ৰাজেন সিঙে গোঁসাইগাঁও শিক্ষাখণ্ডৰ 2 নম্বৰ গৰুমৰাৰ চৰ এল পি স্কুলত মাত্ৰ এজন শিক্ষকে 90 শিক্ষাৰ্থীক কৰে পাঠদান প্ৰায় 5 মাহ ধৰি অকলে পাঠদান দি আহিছে শিক্ষকজনে কিন্তু বহু সময়ত শিক্ষকজন নথকা গাঁৱৰ অংগনবাড়ী কৰ্মীয়ে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীক কৰায় পাঠদান হাজোৰ বুল্লুত চৰাবৰী গাঁৱৰ পথৰ দুৰৱস্থা বুল্লুত চৰাবৰীৰ পৰা নলবাৰী সমষ্টি সংযোগী পক্ষীপথছোৱা বিগত 3 বছৰৰ পূৰ্বে বানপানীয়ে ছিঙি নিয়াৰ পাছতে আজিলৈকে মেৰামতি নহ'ল পথটো জৰাজীৰ্ণ পথটোৰ মাজেৰে এতিয়া বৈ গৈছে নদী উপায়ন্তৰ গাঁওবাসীয়ে বাঁহৰ সাকু সাজি কৰিবলগীয়া হৈছে যাতায়াত ৰহাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা মৰণ ফাণ্ডত পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথটোত ৰাইজৰ পৰা সংগ্ৰহ কৰা টোল কৰে এতিয়া পথ মেৰামতি কৰক অন্যথা টোলগেট বন্ধ কৰাৰ দাবী জনায় বিভিন্ন দল সংগঠনে মহানগৰীৰ খনামুখস্থিত পূজা এপাৰ্টমেণ্টৰ পৰা নিৰ্গত হোৱা লেতেৰা পানীয়ে বুৰাইছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু অংশ স্থানীয় ৰাজ্যৰ অভিযোগ নলা নৰ্দমাৰ সুব্যৱস্থা নোহোৱাত পূজা এপাৰ্টমেণ্টত বাস কৰিবলৈ জি এম ডি কৰ্তৃপক্ষই কেনেকৈ দিছে অনুমতি খনামুখ পূজা এপাৰ্টমেণ্টৰ এই কাণ্ডৰ বাবে ৰাজপথলৈ এতিয়া ওলাই আহিছে একাংশ স্থানীয় লোক স্থানীয় লোকে এই ক্ষেত্ৰত পূজা এপাৰ্টমেণ্টক অৱগত কৰিছে যদিও এপাৰ্টমেণ্টৰ পৰা নিৰ্গত লেতেৰা পানী বন্ধ কৰিবলৈ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে অসমৰ ভিতৰত শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও হৈছে ৰাংচাপৰা
পরিষ্কার গাঁওরূপে পরিচিত গাঁওখন প্রতিদিনে সাবলে ভিড় করে পর্যটকসকলে এই বিশেষ গাঁওখনের আছে কিছু সুকীয়া নিয়ম গাঁওখনত আহিলে কোনো পর্যটকে পেলাব নোৱাৰিব প্লাস্টিকের সামগ্রী গাঁওখনের সকল মহিলা সপ্তাহত এদিন করে সাফা করে গাঁওখন 2017 চনের 10 ফেব্রুয়ারীত রাজ্য সরকারে অসমৰ ভিতৰত স্বচ্ছ আর পরিষ্কার গাঁও হিসাবে ঘোষণা করেছিল রাংসাপরা গাঁও সাফ চিকুণতার পরিচিত গাঁওখন নিয়ম ভঙ্গ করলে গাঁওবুড়ার ওসর ধরব লাগে জরিমানা গাঁওবুড়ার তত্ত্বাবধানতে চলে এখন বিশেষ গাঁও আটা কেলেঙ্কারীক লৈ সরভর পরিল অসম বিধানসভার মজিয়া কলা বজার বিক্রি হয়েছে খাদ্য আর অসামরিক যোগান বিভাগের আটা এই আটা কেলেঙ্কারী সিপিআই তদন্ত দাবী করেছে বিধায়ক রশিদ আলমে আটা কেলেঙ্কারী জেলা আয়ুক্তসকলে জড়িত থাকার অভিযোগ এই ভয়ঙ্কর দুর্নীতির বিরুদ্ধে বিধানসভার সদন কমিটির তদন্তর দাবি জানায় মনোরঞ্জন তালুকদারে আটা কেলেঙ্কারী গৃহত নেক্সাস জড়িত আছে বলে অভিযোগ উত্থাপন করে সর্বোচ্চ সমষ্টির বিধায়কগাঁও ডাম্পার চলায় স্বনির্ভরশীল হয়েছে বাক্সার বিনীতা বড়ো বস্তেত বিগত দুবছর ধরে এগারী বিনীতা বড়োয়ে ডাম্পার চলায় আর্থিকভাবে দুর্বল পরিয়ালটো পোহপাল দিয়ে আসছিল বিনীতা বড়োয়ে নলবাড়ী চলার বিভিন্ন স্থানলৈ ডাম্পার চলায় লৈ যায় শ্রীকৃষ্ণ জন্মাষ্টমী পিছদিনা বরপেটা সত্রত পালন হয় নন্দ উৎসব এই নন্দ উৎসবের উপলক্ষে বরপেটা সত্রত পূর্বপর রীতি অনুযায়ী পুয়ার ভাগতে গীত গায় বন্তি প্রজ্বলন করা হয় মেঘালয়ের নমাইস্থিত ইউএসটিএমত দশম দীক্ষান্ত সমারোহ অনুষ্ঠিত হয় মঙ্গলবারে এই সমারোহ জুবিন গার্গ আর লু মাসক ডি লিট উপাধি প্রদান করা হয় ইউএসটিএমত দশম দীক্ষান্ত সমারোহত মুঠ 11,639 ছাত্র ছাত্রীক ডিগ্রি প্রদান করা হয় ইয়ারে 17 পিএইচডি ডিগ্রি 906 স্নাতকোত্তর ডিগ্রি আর 716 স্নাতক ডিগ্রি লাভ করে কামরূপর ডদরাত অনুষ্ঠিত হয় ভিত্তিক ফেশন আর অভিনয় অডিশন ডদরাস্থিত রয়্যাল জিমত কিশোর কিশোরী যুবক যুবতী সকলের মাজত অনুষ্ঠিত হয় সাক্ষাৎকার কামরূপ জেলার শতাধিক যুবক যুবতী অংশগ্রহণ করেছে এই অডিশনত গুৱাহাটী কুমারপাড়ার রূপনগর নিবাসী তথা বিশিষ্ট লেখক ডক্টর রবীন শর্মার দেহাবসান সোমবারে সন্ধিয়া দমদমা মহাবিদ্যালয়ের অবসরপ্রাপ্ত অধ্যক্ষগীর পরলোক প্রাপ্তি হয় তেখেতর বিয়োগত কুমারপাড়া আঞ্চলিক উন্নয়ন কমিটিয়ে গভীর শোক প্রকাশ করেছে ঝাড়খণ্ডের পূর্ব মুখ্যমন্ত্রী চম্পাই সোরেনে যোগদান করব বিজেপি মুখ্যমন্ত্রী তথা ঝাড়খণ্ড বিজেপি নির্বাচন সহ তত্ত্বাবধায়ক হিমন্ত বিশ্ব শর্মায় সোশিয়াল মিডিয়া যোগে প্রকাশ করেছে এই কথা ঝাড়খণ্ডৰ জ্যেষ্ঠ আদিবাসী নেতা চম্পাই সোরেনে সোমবারে নিশা দিল্লীত গৃহমন্ত্রী অমিত শাহক সাক্ষাৎ করে রাজ্যখনের সাম্প্রতিক রাজনৈতিক পরিস্থিতির বিষয়ে আলোচনা করে মহারাষ্ট্রের সিন্ধুদুর্গ জেলার রাজকোট ফোর্টত ভাঙি পড়ল মারাঠা রজা ছত্রপতি শিবাজীর প্রতিমূর্তি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিগত বর্ষের 4 ডিসেম্বর ভারতীয় নৌসেনা দিবসের দিনট উন্মোচন করেছিল এই মূর্তিটি 35 ফুট দৈর্ঘ্য মারাঠা রজা প্রতিমূর্তিটি হঠাৎ ভাঙি পড়া দুজন লোকর বিরুদ্ধে গোচর রুজু করেছে আরক্ষী গুজরাটের নসারি জেলাত রেড এলার্ট জারি করেছে নেরানেপেরাকে হওয়া বরষুণের ফলত জেলাখন সৃষ্টি হওয়া বানর জারি করেছে রেড এলার্ট গুজরাটের বদোদরা সুরাট ভারুচ নসারি ভালসেদ আমরেলি আর আদি অঞ্চলত এতিয়া নেরানেপেরা বরষুণ সোমবার আর মঙ্গলবারে নেরানেপেরাকে হওয়া বরষুণের এক ভবিষ্যৎবাণী হব ভারত বতর বিজ্ঞান বিভাগে জারি করেছে আমেরিকার রাষ্ট্রপতি জো বাইডেনের সঙ্গে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর ফোনযোগে বার্তালাপ প্রধানমন্ত্রী মোদীর শেহতীয়া পোল্যান্ড আর ইউক্রেন ভ্রমণের সেপ্টেম্বর মাহত রাষ্ট্রসংঘর সাধারণ পরিষদের বৈঠকের বিষয়েও আলোচনা করা হয় আমেরিকার রাষ্ট্রপতিগুলোর সঙ্গে ভারতের প্রধানমন্ত্রী মোদীর পোল্যান্ড আর ইউক্রেনের ঐতিহাসিক ভ্রমণক প্রশংসা করে মার্কিন রাষ্ট্রপতিগুলোকে সময় হয়েছে দ্রুত সংবাদের বিদায় লওয়ার নমস্কার এইটো মাইথান স্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান স্টিল টজো